এখন দোকান, দোকানখনত তিনিজন লোক আছে। দোকানীয়ে গ্রাহকক সামগ্রী দেখুৱাই আছে। গ্রাহকৰ পছন্দ হোৱা নাই, তাৰ বাবে পুনৰ গ্রাহকক অন্য সামগ্রী দেখুৱাইছে দোকানীগৰাকীয়ে। আপুনি দৃশ্যটো ভালদৰে মন কৰক। প্ৰথমে কিন্তু সকলোবোৰ ঠিকেই চলি আছিল, হঠাৎ সংঘটিত হল এক ভয়ংকৰ ঘটনা। গুৱাহাটী জালুকবাৰীৰ পদুমবৰীৰ দাস পাৰ্ট ষ্টোৰত কৰ্মৰত অৱস্থাত হঠাৎ ঢলি পৰিল এই যুৱকজন। চাওক এই দৃশ্য, চিচিটিভি কেমেৰাত সমগ্ৰ দৃশ্য বন্দী হৈ ৰৈছে। ঢলি পৰাৰ পাছতেই কি হল জানেনে? থিতাতেই মৃত্যুক সাৱটিলে মনোজ দাস নামৰ এই যুৱকজনে। হৃদক্ৰিয়া বন্ধ হৈ থিতাতেই মৃত্যু হল মনোজৰ। বাক্সাৰ শালবাৰীৰ মনোজ দাসৰ এই অস্বাভাৱিক মৃত্যুক এতিয়া পৰিয়ালবৰ্গ শোকত ভাগি পৰিছে। সঁচাকৈ মৃত্যু যেন এতিয়া সহজ। যুৱক যুৱতীৰ মাজত হাৰ্ট এটেকৰ সংখ্যা কিয় বৃদ্ধি পাইছে? প্ৰতিদিনেই এটাৰ পিছত এটা হাৰ্ট এটেকত মৃত্যুৰ খবৰ আহিয়ে আছে, আৰু তাৰ মাজতেই শালবাৰীৰ যুৱকজনৰ হৃদক্ৰিয়া বন্ধ হৈ মৃত্যু হোৱাৰ খবৰে এতিয়া ৰাজ্য জোকাৰি গৈছে। শালবাৰীৰ পৰা পবিত্ৰ মণ্ডলৰ ৰিপৰ্ট, অসম লাইভ 24।